বঙাইগাঁও উপনির্বাচনক লৈ তৎপর হৈ পৰিছে অসম গণ পৰিষদ বঙাইগাঁও জিলা অগপ কাৰ্যালয়ত সভা উপনির্বাচনৰ দলীয় প্ৰাৰ্থী ঘোষণাক লৈ অগপৰ বৈঠক অনুষ্ঠিত হল সাংসদ ফণীভূষণ চৌধুৰীৰ পত্নীক প্ৰাৰ্থিত্ব দিয়াৰ সমৰ্থনত সভা অনুষ্ঠিত হয় দীপ্তিময় চৌধুৰীক প্ৰাৰ্থিত্ব দিয়াৰ সমৰ্থনতে গুৰুত্বপূৰ্ণ সভা সভাত উপস্থিত দলীয় প্ৰাৰ্থী বাছনি সমিতিৰ সভাপতি ভূপেন ৰায় গৰিষ্ঠ সংখ্যক আঞ্চলিক সমিতিৰ সমৰ্থনত প্ৰাৰ্থীৰ নাম ঘোষণাৰ দাবী উত্থাপন কৰে তেওঁলোকে আমাৰ সাংবাদিক উপানন্দ শর্মা আছে ফুল লাইনত উপানন্দ শর্মা আৰু কি কি তথ্য আছে আপোনাৰ লগত হয় প্ৰাঞ্জল ইতিমধ্যে প্ৰাৰ্থী বাছনি প্ৰক্ৰিয়া আৰম্ভ হৈছে আৰু যোৱা পাঁচ তাৰিখে যোৱা মাহৰ পাঁচ তাৰিখে প্ৰাৰ্থী বাছনিৰ কাৰণে উপসমিতি গঠন হল আৰু ইতিমধ্যে আঞ্চলিক সমিতিসমূহৰ যি মতামত সেয়া গ্ৰহণ কৰা হৈছে আৰু যিহেতু দুগৰাকী প্ৰাৰ্থীৰ নাম ইয়াতে চৰ্চা আহিছে শৈলেন চৰকাৰ আৰু ফণীভূষণ চৌধুৰীৰ পত্নী দীপ্তিময়ী চৌধুৰীৰ নাম আৰু কিন্তু এই মুহূৰ্তত আজি যিখন সভা অনুষ্ঠিত কৰিছে এইখন কৰ্মীসকল বা নেতাসকলে অনুষ্ঠিত কৰিছে দীপ্তিময়ী চৌধুৰীৰ সমৰ্থনত তেওঁলোকৰ দাবী এটাই যে গৰিষ্ঠ সংখ্যক আঞ্চলিক সমিতিৰ সমৰ্থন আছে এওঁৰ দীপ্তিময়ী চৌধুৰীৰ সপক্ষে গতিকে আঞ্চলিক সমিতি বা ভাতৃভগ্নী সংগঠনসমূহৰ সমৰ্থন যাৰ হাতত আছে তেওঁক প্ৰাৰ্থী হিচাপে ঘোষণা কৰিব লাগে আৰু সেই মৰ্মে আজি হেঁচা দিয়া পৰিলক্ষিত হয় তেওঁলোকে নিৰ্বাচন উপসমিতিক সেই কথা প্ৰকাশ কৰিছে যে আঞ্চলিক সমিতি যিসমূহ গৰিষ্ঠ সংখ্যকৰ সমৰ্থন আছে তেওঁলোকক তেওঁলোকৰ মতামতৰ ভিত্তিত প্ৰাৰ্থী ঘোষণা হ'ব লাগে আৰু সেয়া যদি কৰে তেওঁলোকৰ দাবী দীপ্তিময় চৌধুৰীক প্ৰাৰ্থী হিচাপে ঘোষণা কৰা হ'ব আৰু ইতিমধ্যে সভাখনত উপস্থিত আছিল নিৰ্বাচনী উপসমিতিৰ সভাপতি ভূপেন ৰায় আৰু তেখেতে যিসকল উপস্থিত আছিল আঞ্চলিক সমিতিৰ প্ৰতিনিধি তথা জিলা সমিতিৰ বিষয়াবৰ্গ তেওঁলোকক আশ্বস্ত কৰিছে যে তেওঁলোকে আঞ্চলিক সমিতিৰ তথা তৃণমূল যি দলীয় কৰ্মীসকল আছে তেওঁলোকৰ মতামতৰ ভিত্তিতেই আচলতে প্ৰাৰ্থী ঘোষণা হ'ব আৰু তেওঁলোকে যি আঞ্চলিক সমিতিসমূহৰ যি মতামত গ্ৰহণ কৰিছে সেই মতামতসমূহ কেন্দ্ৰীয় সমিতিলৈ প্ৰেৰণ কৰিব আৰু কেন্দ্ৰীয় সমিতি অতি শীঘ্ৰে প্ৰাৰ্থীৰ নাম ঘোষণা কৰিব বুলি আশ্বাস দিয়া পৰিলক্ষিত হয় কিন্তু দেখা গৈছে যে ইতিমধ্যে বঙাইগাঁও যি অগপ আছে কিন্তু দুটা নাম চৰ্চা যিহেতু আহিছে সেই চৰ্চাৰ ফলত শৈলেন চৰকাৰৰ সমৰ্থনত কিছু সংখ্যক আঞ্চলিকে আছে আৰু একে সময়তে দীপ্তিময় চৌধুৰীৰ সমৰ্থনতো কিছু আঞ্চলিক আছে গতিকে গৰিষ্ঠ সংখ্যক আঞ্চলিক কাৰ সপক্ষে আছে সেই কথা কিন্তু নিৰ্বাচনী উপসমিতিয়ে এতিয়ালৈকে প্ৰকাশ কৰা নাই প্ৰাঞ্জল ধন্যবাদ জনাইছো গণপতি বাপ্পাক আদৰিলে আম্বানী পৰিয়ালে সম্পূৰ্ণ পৰম্পৰাগত ৰীতি নীতিৰে ঘৰলৈ আনিলে ভগৱান গণেশৰ মূৰ্তি গণেশ চতুৰ্থী উপলক্ষে আম্বানী পৰিয়ালৰ মাজত দেখিবলৈ পোৱা গ'ল ব্যাপক উৎসাহ বছৰ বছৰ ধৰি আম্বানী পৰিয়ালৰ গণেশ পূজাত এক বিশেষ ৰীতি সম্পন্ন কৰি আহিছে কনিষ্ঠ পুত্ৰ অনন্ত আম্বানীয়ে এইবাৰ সেই পৰম্পৰাত দেখিবলৈ পোৱা গ'ল ব্যতিক্ৰমী দৃশ্য কাষত পত্নী ৰাধিকাক বহুৱাই এইবাৰ অনন্ত আম্বানীয়ে সম্পন্ন কৰিলে সেই বিশেষ নিয়ম দর্শন মাত্রে মন কামনা পূর্তি জয় দেব জয় দেব পুনৰ অগ্নিগৰ্ভা হৈ পৰিছে মণিপুৰ বিষ্ণুপুৰৰ পাছত জিৰিবাম জিলাত অকলশৰীয়া লোকৰ এজনৰ ঘৰত প্ৰৱেশ কৰি সশস্ত্ৰ সন্ত্ৰাসবাদীয়ে হত্যা কৰিলে লোকজনক এই হত্যাকাণ্ডৰ উত্তেজনা মাৰ নৌযাওঁতেই জনগোষ্ঠীয় সশস্ত্ৰ দলৰ মাজত হোৱা গুলীয়াগুলীত নিহত হয় চাৰি সশস্ত্ৰ লোক অগ্নিগৰ্ভা মণিপুৰত ভয়ংকৰ হিংসা শনিবাৰৰ হিংসাত্মক ঘটনাত পুনৰ পাঁচজন চিকাৰ বিষ্ণুপুৰৰ ৰকেট বোমা নিক্ষেপৰ এদিন পিছতে শনিবাৰে পুনৰ জ্বলিল ৰাজ্যখন জিৰিবাম জিলাৰ সদৰৰ পৰা প্ৰায় পাঁচ কিলোমিটাৰ আঁতৰত অকলে থকা এজন ব্যক্তিৰ ঘৰত সন্তপৰ্ণে সশস্ত্ৰ সন্ত্ৰাসবাদী সুমাই শুই থকা অৱস্থাতে প্ৰাণ ললে ব্যক্তিগৰাকীৰ এই হত্যাকাণ্ডৰ পিছতে সদৰ অঞ্চলৰ সাত কিলোমিটাৰ নিলগত জনগোষ্ঠীয় সশস্ত্ৰ দলৰ মাজত প্ৰচণ্ড গুলীয়াগুলী হয় যাৰ পৰিণতিত আন চাৰিজন সশস্ত্ৰ লোকৰ মৃত্যু ঘটে তেজে ৰাঙলী হোৱা এই ঘটনাই জোকাৰি গৈছে সমগ্ৰ মণিপুৰ ৰাজ্য ইয়াৰ পূৰ্বে বিষ্ণুপুৰ জিলাৰ টংলাউবি নামৰ অঞ্চলত শুকুৰবাৰে কাহিলি পোৱা সন্ত্ৰাসবাদীয়ে ইম্প্ৰভাইজ ৰকেট নিক্ষেপ কৰি প্ৰাণ লৈছিল এগৰাকী সত্তৰ বছৰীয়া বৃদ্ধৰ
সেই সময়ত প্রার্থনাত নিমগ্ন আছিল বৃদ্ধগৰাকী। এই ঘটনাত আহত হৈছিল 13 বছৰীয়া কিশোরীকে ধরে আন 5 জন লোকর। বিষ্ণুপুর জেলার মৈরাগ অঞ্চলের সংলগ্ন পাহাড়ের আড়ের পৰা সন্দেহজনক সন্ত্রাসবাদীয়ে ক্ষেপণাস্ত্রে আক্রমণ চলাইছিল বুলি সদরি করেছিল স্থানীয় রাইজে। বৃহস্পতিবারে নিশা টংলাউবির ওসরের কুম্বি গাঁওর বাসিন্দাসকলেও অঞ্চলটোত একাধিক ড্রোন দেখার কথা উল্লেখ করেছে। এক দীর্ঘ বিরতির পিছত বিগত গোটেই সপ্তাহটোত মণিপুরত ঘটিল কেইবাটাও আক্রমণের ঘটনা। সপ্তাহটোর আরম্ভণিতে মণিপুরত গাঁওয়ে ভূয়ে আরম্ভ হয়েছিল ড্রোন বোমার আক্রমণ। ইম্ফলের পশ্চিমাঞ্চলের গাঁওখনত ড্রোন বোমার আক্রমণত নিহত হয়েছিল 2 জন লোক। শুকুর আর শনিবারে অবিরত আক্রমণ চলার পিছত সম্প্রতি চেপা উত্তেজনার মাজত খুবাই পড়েছে সংঘর্ষ জর্জর মণিপুর। শুকুরবারের হিংসাত্মক ঘটনার লগেলগে মণিপুর শিক্ষা বিভাগে শনিবারে রাজ্যের সকল শিক্ষানুষ্ঠান বন্ধ করার নির্দেশ দিয়েছিল। আনহাতে এই আক্রমণের পিছতে মণিপুরের নাগরিক সমাজের সমন্বয়ক সমিতি ককমিয়েও মণিপুরত রাজহুয়া জরুরীকালীন অবস্থা ঘোষণা করে আক্রমণের পর সারিবলৈ সকল লোক ঘরের ভিতরতে সুমাই থাকার পরামর্শ দিছিল। শনিবারে হিংসাত্মক ঘটনাত 5 জন লোকের মৃত্যু হওয়ার পিছতে মণিপুরের মুখ্যমন্ত্রী এন বীরেন সিংয়ে ততাতৈয়াক কেবিনেট বৈঠক আহ্বান করে হিংসা নির্বাপনের তৎপর হয়ে পড়ে। ইয়ার পূর্বে মণিপুরের শেহতীয়া আক্রমণক সন্ত্রাসবাদীর দুষ্কার্য আখ্যা দিয়ে মণিপুরের মুখ্যমন্ত্রী এন বীরেন সিংয়েও খিলঞ্জিয়া জনগোষ্ঠীলৈ ভাবুকি কঢ়িয়াই অনা অপশক্তি কঠোর হাতেরে দমন করব বলে ঘোষণা করেছিল। নিউজ ডেস্ক রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট। ধিংকাণ্ডর দুই ধর্ষণকারীক দুদিনের আরক্ষীর জিম্মালয় প্রেরণ। অধিক তথ্যের বাবে নগাঁও আদালতে আরক্ষীর জিম্মালয় প্রেরণ করলে ধর্ষণকারী ফরিদুল ইসলাম আর গোলাপউদ্দিন। আজি স্বাস্থ্য পরীক্ষার অন্তত আরক্ষীয় নগাঁওর অতিরিক্ত জেলা সত্র ন্যায়াধীশের আদালতত হাজির করেছিল ধর্ষণকারী ফরিদুল ইসলাম আর গোলাপউদ্দিন। 15 দিনিয়া আত্মগোপনের পাছতে অবশেষত নগাঁও আরক্ষী অধীক্ষকর কার্যালয়ত ধরা দিলে ধিংকাণ্ডর দুই পলাতক অভিযুক্ত। দুই অভিযুক্ত গ্রেপ্তারের পাছতে উঠিছে কঠোর শাস্তি প্রদানের দাবি। আনকি ধিংকাণ্ডর আটাইকজন অপরাধীর বিরুদ্ধে সরকারি ভূমি দখল করে বাস করারও গুরুতর অভিযোগ আছে। ধর্ষণকারী তফাজ্জল ইসলামের অধ্যায় শেষ হল। আরক্ষীর হাজতত নতুন অধ্যায় আরম্ভ হয়েছে তফাজ্জলের আন দুই সহযোগী গোলাপউদ্দিন আর ফরিদুল ইসলামের। রাজ্যকোপা ধিংকাণ্ডর এই দুই অভিযুক্ত অবশেষত চালত পড়িল নগাঁও আরক্ষীর। দলবদ্ধ ধর্ষণের 15 দিন পিছত শুকুরবারে নগাঁও আরক্ষী অধীক্ষকর কার্যালয়ত ধরা দিলেহি ছাত্রী ধর্ষণকারী গোলাপ হোসেন আর ফরিদুল ইসলামে। মরিগাঁওর লাহরিঘাটত আত্মগোপন করে আছিল গোলাপউদ্দিনে, ডিমাপুরত লুকাই আছিল ফরিদুল ইসলামে। সংখ্যালঘু সংগ্রাম পরিষদের এগারী নেতার গাড়ি চালকে ফরিদুলক লৈ গৈছিল ডিমাপুর। আমার লগতর মাকে কালি যোগাযোগ করেছিলেন, মূর যোগাযোগ করেছিলেন যে আত্মসমর্পণ করাব বিচার। এটা কার থ্রুদি আহিছে বা কোনে লৈ আহিছে মূর ইয়ালেকে সেইখানে আমি পিছত গম পাইছো যে কোনবা একটা সংগঠনে লৈ আহিছে, হয়তো মাকে যোগাযোগ করেছে। দুয়োকে আত্মসমর্পণ করার ক্ষেত্রে ভূমিকা লৈছিল সংখ্যালঘু সংগ্রাম পরিষদে। দুই ধর্ষণকারী গোলাপ আর ফরিদুলক সংখ্যালঘু সংগ্রাম পরিষদের নেতায় গাড়ি উঠাই লৈ আনিছিল নগাঁও আরক্ষী অধীক্ষকর কার্যালয়। আত্মসমর্পণ করলেও দুই নরাধমক কঠোর শাস্তি বিহার দাবি জানাইছে রাইজে। আমি পুলিশ প্রশাসনক অসম সরকারক অনুরোধ জানাম, যোন দুজন ধর্ষণকারী উচিত শাস্তি প্রদান করক, দৃষ্টান্তমূলক শাস্তি প্রদান করক, যোনটো আসলে শাস্তি আমার সমাজের কারণে আমার অসমখনের কারণে একটা উদাহরণ হয়ে রয়। যোনবিলাক ধর্ষণের নিচিনা মনোবৃত্তি রখা মানুষে যাতে এনেকা ধরনের ধর্ষণের নিচিনা একটা নিকৃষ্ট কাম করবলে কারণে যাতে সিহতর বুকু কপে, সিহতে যাতে হাজারবার চিন্তা করে। আত্মসমর্পণ করেছে বলিয়ে যে তেওঁলোকৰ শাস্তি কমাব, তেনে ধরনের যাতে কোনো ধরনের কারুকার্য নঘটে। ইপিনে বরভেটি গ্রেজিং রিজার্ভর সরকারি ভূমি দখল করে বাস করেছিল ধিংকাণ্ডর তিনি অপরাধীয়ে। সেই শীঘ্রে ধিঙত উচ্ছেদ অভিযান চলার দাবি জানাইছে দল সংগঠন তথা রাইজে। অপরাধীর ঘরত বুলডোজার চলারও দাবি বীর লাচিত সেনার।
বেদখল যিসমূহ জেগা আছে, যিসমূহ গেজিং এরিয়া আছে, এই গেজিং এরিয়া সমূহ অতি সোনকালে বেদখল মুক্ত করব লাগে। যিসমূহ অপরাধী ইতিমধ্যে তার প্রায় উলাই আহিছে বুলি স্পষ্টভাবে এইটো সকলে যেহেতু গম পাইছে, আর বারে বারে আমি কৈছো যিসমূহ ড্রাগসৰ ঘাটি, মদৰ ঘাটি এই সকলসমূহ উৎখাত করব লাগে আর ঢিংসমূহ ঢিংখন নির্মূলকরণ করব লাগে। ইতিমধ্যে ঢিঙৰ দলবদ্ধ ধর্ষণৰ মূল অভিযুক্ত তফাজ্জুল ইসলামৰ পুখুৰীত পৰি মৃত্যু ঘটিছে। শনিবাৰে দুই ধর্ষণকারী গোলাপ হুসেন আর ফরিদুল ইসলামক নগাঁও আদালতত হাজির করায় তিনিদিনৰ জিম্মাত বিচাৰে আৰক্ষীয়ে। হেমন্ত দাসৰ সহযোগত নগাঁৱৰ পৰা নীলোৎপল বৰাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আত্মগোপন কৰি থকা দুই অভিযুক্তৰ কিছু তথ্য। ফৰিদুলে আত্মগোপন কৰি আছিল হোজাইৰ মুৰাছালত, পাছত হোজাইৰ পৰা ডিমাপুৰলৈ পলায়ন কৰিছিল ফৰিদুলে। এজন সংখ্যালঘু নেতাৰ গাড়ী চালকে ডিমাপুৰলৈ নিয়াৰ অভিযোগ, পৰৱৰ্তী সময়ত এই বিষয়ে আৰক্ষীক জনাইছিল সংগঠনটোৱে। গোলাপুদ্দিনে আত্মগোপন কৰি আছিল মৰিগাঁৱৰ লাহৰিঘাটত, দুয়োৰে আত্মসমৰ্পণত ভূমিকা লৈছিল সংখ্যালঘু সংগ্ৰাম পৰিষদে। আত্মসমৰ্পণ কৰিলেও দুয়োকে কঠোৰ শাস্তিৰ দাবী ৰাইজৰ। ঢিঙৰ তিনিওটা অপৰাধীয়ে চৰকাৰী ভূমি বেদখলৰে বাস কৰিছিল, বৰভেটি গ্ৰেজিং ৰিজাৰ্ভৰ ভূমি দখল কৰিছিল তিনিও। শীঘ্ৰে ঢিঙত উচ্ছেদ অভিযান চলোৱাৰ দাবী এতিয়া উত্থাপন হৈছে। অপৰাধীৰ ঘৰত বুলডোজাৰ চলোৱাৰ দাবী বীৰ লাচিত সেনাৰ। বিয়াৰ প্ৰতিশ্ৰুতিৰে এইবাৰ এগৰাকী যুৱতীক যৌন নিৰ্যাতন চলালে এজন সেনা জোৱানে। তিহুৰ নিজ নমাতি গাঁৱৰ লম্পট সেনা জোৱান বিতু ডেকাই বাক্সাৰ বনগাঁৱৰ এগৰাকী যুৱতীৰ সৈতে প্ৰেমৰ সম্পৰ্ক গঢ়ি যৌন নিৰ্যাতনৰ অভিযোগত বৰমা থানাত এজাহাৰ দাখিল কৰিছে পৰিয়ালে। প্ৰথমে প্ৰেম, পিছত বিয়াৰ প্ৰলোভনেৰে যৌন নিৰ্যাতন, সেনা জোৱানৰ নিৰ্লজ্জ কাণ্ড। বাক্সাৰ বনগাঁৱত সংঘটিত হৈছে এক জঘন্য ঘটনা। প্ৰেমৰ চলনাৰে বিয়াৰ প্ৰলোভন দি যুৱতীক যৌন নিৰ্যাতন চলায় সেনা জোৱানে। অভিযোগ অনুসৰি টিহুৰ নিজ নমাতি গাঁৱৰ লম্পট সেনা জোৱান বিতু ডেকাই বাক্সাৰ বনগাঁৱৰ এগৰাকী যুৱতীৰ সৈতে প্ৰেমৰ সম্পৰ্ক গঢ়ি তুলিছিল। তাৰ পিছত বিয়াৰ প্ৰলোভন দি বিতু ডেকাই ঘৰৰ পৰা ফুচুলাই মাতি নিয়ে যুৱতীগৰাকীক। পাঠশালাৰ আহাৰ হোটেললৈ নি যুৱতীগৰাকীক ওপৰ জুপৰি যৌন নিৰ্যাতন চলায় সেনা জোৱান বিতু ডেকাই। ইফালে সেনা জোৱানজনৰ ঘৰত এই কথা গম পোৱাৰ পিছতে নিশা যুৱতীগৰাকীক ঘৰৰ ওচৰত এৰি থৈ যায় বিতু ডেকাৰ পিতৃয়ে। পৰৱৰ্তী সময়ত সমগ্ৰ ঘটনা পোহৰলৈ অহাত যুৱতীগৰাকীৰ পৰিয়ালে অভিযুক্ত সেনা জোৱান বিতু ডেকাৰ বিৰুদ্ধে বৰমা থানাত দাখিল কৰিছে এজাহাৰ। সম্প্ৰতি পলাতক অৱস্থাত আছে সেনা জোৱান বিতু ডেকা। উল্লেখ্য যে পূৰ্বেও বহু যুৱতী কিশোৰীক প্ৰেমৰ চলনেৰে বিশ্বাসঘাতকতা কৰি অহা বুলি অভিযোগ উত্থাপিত হৈছে। মুছলপুৰৰ পৰা মনোহৰ ৰাজবংশী, ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আরে ভাই, এনেই নাম্বার ওয়ান কন্ট্রাক্টর হয়েছো নাকি? সরু কালের প্রায় ব্যবসায় করে আছো, সর্বোত্তম টিএমটি। এইটো মাইথন স্টিল নহয়, সস্তা হয় বস। স্ট্রং মানে মাইথন স্টিল। ঠিক,